students welcome to my second lecture on condensed matter physics in this lecture i will be talking about crystal structure my topics are crystal structure Bravais lattices bcc fcc scp structures that is bcc base centric crystal structure, FCC phase centered crystal structure, ACP hexagonal closed packed structures. Number four, effective atoms number in unit cell. Number five, coordination number, atomic packing factor. All these are important regarding crystal structure. So I'll be talking about uh, all the topics one by one. First of all, let us. চি পচিবল ক্ৰিষ্টেল ছিষ্টেমছ সম্ভাব্য ক্ৰিষ্টেল ছিষ্টেম কিমান কিমান থাকিব পাৰে মেইনলি দেৰ আৰ চেভেন পচিবল ক্ৰিষ্টেল চিষ্টেম সাতটা আছে পচিবল ক্ৰিষ্টেল ছিষ্টেমত এই সাতটা আমি চাওঁ এটা এটাকৈ কি কি ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ আছে ক্ৰিষ্টেল ছিষ্টেম একজিয়েল ৰিলেশ্যনশ্বিপ ইণ্টাৰ এক্সিয়েল এংগলছ ক্ৰিষ্টেল ছিষ্টেমবিলাকক সাধাৰণতে সাতটা ভাগত ভগোৱা হৈছে কিউবিক হেক্সাগনেল টেট্ৰাগনেল ৰম্বহেড্ৰেল অৰ্থৰম্বিক মনোক্লিনিক আৰু ট্ৰাই ক্লিনিক ইয়াৰ পিছতো আৰু কেইটামান ভাগ হ'ব সেইকেইটা আমি চাওঁ প্ৰথমতে চাওঁ আমি কিউবিক ছিষ্টেম কিউবিক ছিষ্টেমত কি ক্ৰিষ্টেল এক্সিছবিলাকৰ ৰিলেশ্যনশ্বিপকেইটা হ'ল এ বি চি ডেট ইজ তিনিডাল এক্সিছ থাকে আমি জানো যে এ বি চি তিনিডাল এক্সিচে সমান এ বি চি এইবিলাক কিউবিক ষ্ট্ৰাকচাৰত আমি তিনিডাল এক্সিছ সমান পাম এ বি চি আৰু এংগলকেইটা ইণ্টাৰ এক্সিয়েল এংগলছ এই তিনিটা এক্সিছ যে আছে সিহঁতৰ মাজৰ এংগলবিলাকক আমি আলফা বিটা গামাৰে বুজাইছোঁ আৰু আটাইকেইটা এংগল নাইণ্টি ডিগ্ৰী ভেৰি চিম্পুল ষ্ট্ৰাকচাৰ দিছ ষ্ট্ৰাকচাৰ ইজ ভেৰি চিম্পুল দ্য মষ্ট বেচিক ইউনিটচেল কিউবিক ছিষ্টেম ছেকেণ্ড হেক্সাগনেল হেক্সাগনেলত কি হ'ব চি চি এক্সিছডাল এ বি ৰ লগত সমান নহয় কিন্তু এ আৰু বি সমান আৰু আটাইকেইটা এংগলে নাইণ্টি ডিগ্ৰী আলফাবিটা নাইণ্টি ডিগ্ৰী কিন্তু গামা এংগলটো ওৱান টুৱেণ্টি ডিগ্ৰী এইফালে ছাইডত দেখিছে ছেকেণ্ড পিক্চাৰটো ছেকেণ্ড পিকচাৰটো হেক্সাগনেল ছিষ্টেমত পৰিব ইয়াত এ আৰু বি এ আৰু বি সমান হোৱাৰ কাৰণে আমি ডায়াগ্ৰামটোত এ বি দুইটা দিছোঁ একে দিছোঁ এ এ দিছোঁ চি এক্সিডাল দীঘল আছে ইয়াত আলফাবিটা আলফাবিটা নাইণ্টি ডিগ্ৰী গামাইজ ওৱান টুৱেণ্টি ডিগ্ৰী তাৰমানে ইয়াত এ আৰু বি ৰ মাজৰ এংগলটো ওৱান টুৱেণ্টি ডিগ্ৰী ছেকেণ্ড ডায়েগ্ৰামটোত চাব এ আৰু বিৰ মাজৰ ডায়েগ্ৰামটো হ'ল ওৱান টুৱেণ্টি ডিগ্ৰী কিন্তু আলফাবিটা বাকী দুটা এংগল নাইণ্টি ডিগ্ৰী অৰ্থাৎ চি এক্সিছ আৰু এ এক্সিছৰ মাজৰ এংগলটো যদি চোৱা এ এংগলৰ মাজৰ এংগল নাইণ্টি ডিগ্ৰী বি এংগলৰ মাজতো নাইণ্টি ডিগ্ৰী চ' টেট্ৰাগনেল তিনি নম্বৰ ছিষ্টেমটো হ'ল টেট্ৰাগনেল এ বি সমান কিন্তু চি সমান নহয় ইয়াতো একেই হেক্সাগনেলৰ নিচিনা এক্সিছকেইটা চি এক্সিছটো সমান নহয় এক আৰু বি ৰ লগত কিন্তু সমান আৰু গোটেইকেইটা এংগুলেই নাইণ্টি ডিগ্ৰী আলফা বিটা গামা নাইণ্টি ডিগ্ৰী ফ'ৰ্থ ছিষ্টেমটো চাওঁ ৰম্ব হেড্ৰেল ৰম্বেড্ৰেলত এটা কোনো নাইণ্টি ডিগ্ৰী নহয় আলফা বিটা গামা এটা কোনো নাইণ্টি ডিগ্ৰী নহয় ডায়াগ্ৰামত দেখিবা ৰম্বা ৰম্বৰ নিচিনা আৰু কিন্তু ইয়াত তিনিডাল এক্সেছ সমান অল দ্য থ্ৰী এক্সেছ আৰ ইকুৱেল এ বি চি আৰ ইকুৱেল বাট আলফা বিটা গামা আৰ নট ইকুৱেল টু নাইণ্টি ডিগ্ৰী কিউবিকেল চিষ্টেমৰ নিচিনা কিন্তু এংগলকেইটা সমান নাইণ্টি ডিগ্ৰী নহয় কিন্তু কিউবিক ছিষ্টেমত আমি কি দেখিছিলোঁ আটাইকেইটা এংগল নাইণ্টি ডিগ্ৰী অৰ্থাৰম্বিক ছিষ্টেমত দেখা পোৱা যাব যে চি এক্সিছডাল দীঘল বা চুটি কিন্তু এ বি সমান এ আৰু বি এক্সিছ সমান চি এক্সিছ ডাল দীঘল আৰু আটাইকেইটা এংগল ইয়াত নাইণ্টি ডিগ্ৰী অৰ্থাৰম্বিক ছিষ্টেম মনক্লিনিঙত চাব এডাল এক্সিছো সমান নহয় নট এ ছিংগল এক্সেছ আৰ ইকুৱেল টু ইচ আৰ এণ্ড ন এনি আদাৰ এক্সিছ এ বি চি অল আৰ আন ইকুৱেল আলফা বিটা আলফা আৰু গামা নাইণ্টি ডিগ্ৰী কিন্তু বিটাটো নাইণ্টি ডিগ্ৰী সমান নহয় চ' দিছ থাৰ্ড ফিগাৰ গিভছ দ্য ৰিপ্ৰেজেণ্টেশ্যন অৱ মন'ক্লিনিক ষ্ট্ৰাকচাৰ এণ্ড ট্ৰাই ক্লিনিক ট্ৰাই ক্লিনিকত দেখা পোৱা যাব যে আটাইকেইটা এক্সিছ সমান নহয় এডাল এক্সিছো ইডালৰ লগত সিডাল সমান নহয় এ বি চি আৰ নট ইকুৱেল আৰু এটা এংগলো নাইণ্টি ডিগ্ৰী নহয় দিছ ইজ দিছ ষ্ট্ৰাকচাৰ ইজ কল্ড ট্ৰাই ক্লিনিক ষ্ট্ৰাকচাৰ এই গোটেই সাতটা যেতিয়া আমি ক্ৰিষ্টিয়েল ছিষ্টেম ক্লাছ পালোঁ সিহঁতৰ মাজত আৰু আমি কেইটামান ভাগ কৰিব পাৰোঁ চেমি ক্লাছ কিছুমান কৰিব পাৰোঁ সেইবিলাক গোটেইবিলাক লগ লগালে আমাৰ চৈধ্যটা হ'ব ফ'ৰ্টিন বেভেচিলাইটিচেছ এইখিনিক আমি বেভেচিলাইটিছ বুলি কোৱা হয় চ' ফ'ৰ্টিনটা ছিষ্টেম সাতটাই আছে কিউবিক টেট্ৰাগনেল অৰ্থৰম্বিক হেক্সাগনেল মন'ক্লিনিক ট্ৰাই ক্লিনিক ছ' ইয়াৰ ভিতৰত আৰু কেইটামান ভাগ হৈছে কিউবিকত আমি তিনিটা চিষ্টেম পাইছোঁ পি আই এফ ইয়াত দেখা পোৱা গৈছে পি আই এফনো কি বস্তু পি টো হ'ল প্ৰিভিটিভ ফাৰ্ষ্ট লেকচাৰত মই কৈছিলোঁ প্ৰিমিটিভ কি হোৱাট ইজ প্ৰিমিটিভ চেল হোৱাট আৰ প্ৰিমেটিভ ভেক্টৰছ আই হেভ ডিচকাছ ইন দ্য লাষ্ট লেকচাৰ ওৱান চ' প্ৰিমিটিভত দেখা গ'ল যে আঠটা কৰ্ণাৰ আছে এইট কৰ্ণাৰ চাৰ্ডেয়াৰ এইট চেলছ ডেট ইজ এইট এটম চাৰ্ডেয়াৰ এইট লেটেষ্ট পইণ্ট ৰিপ্ৰেজেণ্ট এইট এটমছ ইয়াৰ আই আই টো কি আই মাজত এটা লেটেষ্ট পইণ্ট আছে ইয়াৰ মিনিংটো হ'ল বডি চেণ্ট্ৰিক মানে মাজত ঠিক গোটেই ইউনিট চেলটোৰ মাজত এটা এটম থাকিব ছ' এই এই তিনিটা ফেচ চেণ্টিড এফ টু হ'ল ফেচ চেণ্টিড ফেচ কেইখন ফেচ আছে কিউবটোত ছখন ফেচ আছে দেৰ আৰ ছিক্স ফেচেছ প্ৰতিখন ফেচতে এটা এটা লেটেষ্ট পইণ্ট আছে বাট নট এ ছিংগল এটম এটমৰ আধাহে সোমাই আছে কাৰণ এইফালে থকা ফেচ চেণ্টিডৰ ইফালে এটা আৰু এটা ইউনিট চিয়েল আছে তাত আধা সোমাই আছে ইয়াত আধা সোমাই আছে গতিকে এনেকুৱা ষ্ট্ৰাকচাৰবিলাকত য'ত ফেচবিলাকত এটা এটা এটম আধা আধা সোমাই থাকে সেইবিলাকক ফেচ চেণ্ট্ৰিড বুলি কোৱা হয় কিউবিক ছিষ্টেমত এনেকুৱা তিনিটা আমি চাব চি ক্লাছ পোৱা পাওঁ এটা হ'ল প্ৰিমিটিভ আৰু এটা হ'ল বডি চেণ্ট্ৰিড এটা হ'ল ফেচ চেণ্ট্ৰিড ঠিক তেনেকৈ ইন দ্য ছেইম ৱে টেট্ৰাগনেল চিষ্টেমত উই অলছ গেট এ প্রিমিটিভ এন্ড বডি সেন্ট্রি টেট্রাগনেল ক্লাস আমি কে ডিসকাশ করছো কেনকা ইয়াত আলফাবিটাক আমার নাইনটি ডিগ্রি সমান হব কিন্তু সি এঙ্গল তো সমান নহয় সি এঙ্গল ইজ সি সাইড তো এ আর বি রগত সমান নহয় সো সিডাল দীঘল ইয়াত দুটা আমি ক্লাছ আৰু ছাব ক্লাছ পাম এটা হ'ল প্ৰিমেটিভ এটা হ'ল বডি চেণ্ট্ৰিট বডিৰ ভিতৰত এটা থাকিব আৰু বডিত নথকাকৈ বা ফেচত নথকাকৈ এটা থাকিব একেবাৰে চিম্পুল ষ্ট্ৰাকচাৰটো অৰ্থাৰম্বিকতো ঠিক তেনেকৈ আমি চাৰিটা পাম অৰ্থাৰম্বিক ভাগত আমি চাৰিটা পাম সেই চাৰিটা কি কি এটা লাষ্ট আমি চি চিটোত হ'ল ছাইড চেণ্ট্ৰিত এই দুখন ছাইড দেখিছা চাৰি নম্বৰ ফিগাৰটোত ছাইডত এটম দুটা থাকিব আধা এইটো চেলত সোমাই থাকিব আধা ইটো চেলত ইউনিট চেলত সোমাই থাকিব চ' এনেধৰণে ক্লাছিফাই কৰা হয় যিমানকেইটা সাতটা ক্লাছ আছে সাতটা ক্লাছৰ ভিতৰত এনেকৈ চাব ক্লাছ কৰি কিউবিকত আমি তিনিটা পালোঁ ইয়াত দুটা পালোঁ ইয়াত চাৰিটা পালোঁ হেক্সাগলত তেনেকৈ দুটা পাম মনোকিঙত দুটা পাম ট্ৰাইক্লিঙত এটা পাম ছ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফ'ৰটিন ফ'ৰ্টিন ব্ৰেভেজ লেটিচেছ আৰ হিয়াৰ ছ' দিছ ইজ ইম্পৰ্টেণ্ট হোৱাট আৰ বেভেজ লেটিচেছ হাউ টু হাউ টু ফাইণ্ড ডেম এণ্ড উই কেন উই ইউ কেন ইজিলি ড্ৰ' ব্ৰেভেজ ফৰ্টিন ব্ৰেভেজ লেটিছেছ উইথ দ্য হেল্প অফ দিছ ইনফৰ্মেশ্যনছ সিহঁতৰ মাজৰ এক্সিয়েল এক্সিছ ৰিলেশ্যনবিলাক আৰু এংগুলৰ মাজৰ ৰিলেশ্যনবিলাক আমি দিলে আমি এইধৰণে ফৰ্টিনটা বেভেজ লেটিছ আমি পাম নেক্সট নেক্সট শ্লাইডখনত আমি দেখিছোঁ যে টাইপছ অফ চলিড লেটিছেছ এই ফৰ্টিন টাইপছ আমি অলৰেডি পাইছোঁ ছ' তাৰ ভিতৰত ম'ষ্ট কমন কোনকেইটা কমন কিউবিকত আমি চাওঁ কিছুমান মেটেলছ মেইনলি লিথিয়াম ছ'ডিয়াম এলুমিনিয়াম পটাছিয়াম ক্ৰমিয়াম এটচেট্ৰা এইখিনি হ'ল ম'ষ্ট কমন কিউবিকতে আটাইতকৈ বেছিকৈ থাকে হেক্সাকনেল ক্ল'জ পেকত কেইটামান আছে মেগনেছিয়াম কপা জিংক এনেধৰণে ৱেবাৰডিয়াম জিংকনিয়াম ডায়মণ্ড ষ্ট্ৰাকচত আমি চাৰিটা পাম মেইনলি চাৰিটাই থাকে ডায়মণ্ড ষ্ট্ৰাকচাৰত কাৰ্বন চিলিকন জাৰ্মেনিয়াম আৰু ষ্টিয়াম এই চাৰিটা হ'ল ডায়মণ্ড ষ্ট্ৰাকচাৰৰ ভিতৰত আৰু মষ্ট কমন যিকেইটা লেটিছ টাইপ আছে সেইকেইটাই হ'ল এইকেইটা কিউবিক হেক্সাগনেল ক্ল'জ পেক আৰু ডায়মণ্ড মেটেলছ মষ্ট অফ দ্য মেটেলছ আৰ ক্ৰিষ্টেলাইন ইন চলিড ফৰ্ম বেছিভাগ মেটেলেই ক্ৰিষ্টেল হৈ থাকে চলিড মেটেলবিলাক চলিডতে থাকে সাধাৰণতে আনহাতে চলিড ফৰ্মত থাকোঁতে ক্ৰিষ্টেলাইন হৈ থাকে দে নৰ্মেলি হেভ দ্য ফলইং ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ মেটেলবিলাকত সাধাৰণতে এইকেইটা আমি ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ পাম বডি চেণ্ট্ৰেড কিউবিক অলৰেডি মই ডিচকাছ কৰিছোঁ বি চি চি ফেচ চেণ্ট্ৰেড কিউবিক এফ চি চি হেক্সাগনেল ক্ল'জ পেক এইচ চি পি অ'ৰ ক্ল'জ পেক হেক্সাগনেল এইচ চি পি বা এইচ চি পি এইচ একে গতিকে এই তিনিটা আমি বেলেগ বেলেগ ষ্ট্ৰাকচাৰ মেটেলত পাওঁ বি চি চি লেটেষ্টনো কি আমি এটা ক্ল'জ পিকচাৰ চাই লওঁ লেটাছ চেক হোৱাট ইজ বি চি চি বি চি চি মিনছ বডি চেণ্ট্ৰিড কিউবিক ষ্ট্ৰাকচাৰ ইয়াত এইটো কিউবিকটো হয়েই বডি বডীৰ ভিতৰত এটা আছে এইটো এটা এটম সম্পূৰ্ণ এটা এটম বডীৰ ভিতৰত সোমাই আছে আৰু এইবিলাক হ'ল লেটেষ্ট পইণ্ট ইন ইন মাই ফাৰ্ষ্ট লেকচাৰ আই টক ডেট লেটেষ্ট পইণ্ট এণ্ড এটমছ আৰ নট ছেম আমি লেটেষ্ট পইণ্টবিলাকক এটমৰ লগত একে কৰিব নোৱাৰোঁ এটমবিলাকৰ ছাইজবিলাক চোৱা আৰু লেটেষ্ট পইণ্টবিলাক হ'ল ৰিপ্ৰেজেণ্টেশ্যন জেটছ লেটেষ্ট পইণ্ট আৰ দ্য জিঅমেট্ৰিকেল ৰিপ্ৰেজেণ্টেশ্যন অফ এটমচ মাজৰ যিটো পিকচাৰ দেখা পাইছা পিকচাৰ বি ইয়াত লেটেষ্ট পইণ্ট দেখা গৈছে যে মাজত এটা লেটেষ্ট পইণ্ট আছে ডেট ৰিপ্ৰেজেণ্ট দ্য বডি বডি চেণ্ট্ৰি ডেট ইজ বডিত থকা যিটো এটম সেই এটমটো মাজত আছে তাক লেটেষ্ট পইণ্টে বুজোৱা হৈছে আৰু যে কৰ্ণাৰবিলাকত আছে এইটটা লেটেষ্ট পইণ্ট এইটটা লেটেষ্ট পইণ্টত এটা এটা লেটেষ্ট পইণ্টে কিন্তু এটা এটমক ৰিপ্ৰেজেণ্ট নাই কৰা ওৱান বাই এইট পাৰ্টহে ৰিপ্ৰেজেণ্ট কৰিছে গতিকে ইয়াত সুন্দৰকৈ দেখা গৈছে ফাৰ্ষ্ট পিকচাৰটোত চোৱা কৰ্ণাৰবিলাকত যে আছে কৰ্ণাৰবিলাকত থকা এটমটোৰ সম্পূৰ্ণ নাই আধাও নাই চাৰিভাগভাগো নাই কিমান আছে আঠভাগৰ একভাগ আছে কাৰণ বাকীখিনি বেলেগ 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 কাষত থকা ইউনিট চেলৰ লগত শ্বেয়াৰ হৈ আছে চ' এইফালে এটা ইউনিট চেল আছে এইফালে এটা ইউনিট চেল ওপৰফালে এটা ইউনিট চেল আছে আৰু এই নিজে এটা ইউনিট চেল গতিকে চাৰিটা এনেকুৱা এটা এটম চাৰিটা ইউনিট চেলৰ লগত ভাগ হৈ থাকে আৰু এইটো নাম্বাৰ থ্ৰী পিকচাৰটোত দেখা গৈছে এটা ডাঙৰ ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ তাৰ ভিতৰত ইউনিট চেলটো এটা সৰুকৈ দেখা গৈছে দিছ ইজ ইউনিট চেল এনেকুৱা ইউনিট চেল ইয়াত বহুত আছে এনেকুৱা ইউনিট চেলটো যদি আমি ৰিপিট কৰি যাওঁ উইল গেট দ্য ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ হোলি ৰাইট আৰু অকণমান বি চি চি ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ চাওঁ বডি চেণ্ট্ৰিড কিউবিক এ লেছ ক্ল'জ পেকড ষ্ট্ৰাকচাৰ ইজ বডি চেণ্ট্ৰিড কিউবিক খুব কম পেকিং হয় মানে কমকৈ থকাটোৱে হ'ল বডি চেণ্ট্ৰিড কিউবিক বিচাইডছ এফ চি চি এন এইচ চি পি বি চি চি ষ্ট্ৰাকচাৰ্ছ আৰ ৱাইডলি এডপ্টেড বাই মেটেলছ মেটেলবিলাকে সাধাৰণতে বহুত বেছিকৈ এই ষ্ট্ৰাকচাৰটোৱেই লয় বডিত এটা লয় আৰু চাৰি আঠটা কোণত আঠটা লেটিছ পইণ্ট থাকিব এটমবিলাকৰ অকল আঠ আঠভাগৰ একভাগ সোমাই সোমাই থাকিব ছ' ইয়াত এটা চিমেট্ৰিক এটা ষ্ট্ৰাকচাৰ দেখুৱা গৈছে এইটো হ'ল বডি চেণ্ট্ৰিক কিউবিক ষ্ট্ৰাকচাৰ ইয়াত গোটেইকেইটা এংগুলেই নাইণ্টি ডিগ্ৰী আৰু আটাইকেইটা এক্সেছে সমান ইডালৰ লগত সিডাল সমান আৰু ইয়াত টু এটমছ ইন দ্য কিউবিক চেল দুটা এটম আছে বুলি কেলৈ কোৱা হৈছে এটাটো মাজত সম্পূৰ্ণকৈ আছে ওৱান এটম ইজ কমপ্লিটলি ইন চাইড দ্য ইউনিট চেল বাট আদাৰ এইট এটমছ ডু নট কনট্ৰিবিউট ফুল্লি ছাইডত থকা কৰ্ণাৰত থকা আঠটা এটমে কিন্তু সম্পূৰ্ণৰূপে এটম চেলটোৰ ভিতৰত সোমাই থকা নাই আঠভাগৰ একভাগে সোমাই আছে গতিকে আঠভাগৰ এক ভাগ এক ভাগকৈ যদি আঠটাত সোমাই থাকে ওৱান বাই এইট ইনটো এইট ইজিকেল হা মাছ ওৱান চ' এই আঠটাই কিন্তু এটা এটমহে ভৰাই থোৱা নিচিনা হৈছে গতিকে ওৱান প্লাছ ওৱান টু চ' টু এটমছ ইন দ্য কিউবিক চেল কিউবিক চেলটো দুটা এটম আছে বি চি চি ষ্ট্ৰাকচাৰটো আৰু অকণমান চাই লোৱা বি চি চি আলফা আইৰণ আইৰনৰ কাৰণে এনেকুৱা ধৰণৰ এটা ষ্ট্ৰাকচাৰ পোৱা যায় ইটোৰ লগত সিটো টাচ কৰি থাকে কৰ্ণাৰত যদি আমি চাওঁ এই কৰ্ণাৰত থকা এইটো আৰু এই কৰ্ণাৰত থকা এইটো এই মাজৰ মাজৰ যিটো বডি আছে বডিটোতো সম্পূৰ্ণ এটা এটম আছে গতিকে কৰ্ণাৰকেইটাৰ লগত টাচ কৰি কৰি আছে ঠিক তেনেকেই থাৰ্ড ডায়েগ্ৰামটোত চোৱা এইটো হ'ল ফাৰ্ষ্ট ডায়েগ্ৰামটো হ'ল লেটেষ্ট পইণ্ট লেটেষ্ট পইণ্টবিলাক এনেকৈ ধৰণৰ থাকে কৰ্ণাৰত আঠটা থাকিব এইট এইট এটমচ এট দ্য এইট কৰ্ণাৰ্ছ এট দ্য মিডল ডেৰ ইজ বডি লেটিছ দিস ইজ ক্রিস্টেল স্ট্রাকচার ফুল ক্রিস্টেল স্ট্রাকচার ইয়ার ভিতরে একটা সরু ইউনিট সেল দেখা গেছে হোয়াইট দেখা হল বডি ইয়াত থাকা ভিতর থাকা অল্প দেখা গেছে রিপ্রেজেন্ট করা গেছে যে বডিত থাক ভিতা ইউনিট সেলটির ভিতর থাক সম্পূর্ণ এটমটা যেহেতু আছে দেয়ার ফর ইট ইজ ইনক্লুডেড ইন বি নেক্সট এফ লেটিস মানে ফেস সেট্রিট কিউবিক লেটিস ফেস এটা মাজৰ ডায়েগ্ৰামটো প্ৰথমতে চাই লোৱা মাজৰ ডায়েগ্ৰামটোত আছে কিউবিক ষ্ট্ৰাকচাৰ এটা ইয়াত আঠটা কৰ্ণাৰটো আছেই তাৰোপৰি ছখন ফেচ আছে দিছ কিউবিক ষ্ট্ৰাকচাৰ কনচিষ্ট অফ ছিক্স ফেচেছ ছিক্স ফেচেছ কনচিষ্ট অফ ছিক্স লেটেষ্ট পইণ্টছ লেটেষ্ট পইণ্ট বুলিহে কৈছোঁ মই এটম বুলি কোৱা নাই এই যে ফাৰ্ষ্ট ডায়গ্ৰামটোত আমি দেখিছোঁ আধা হাফ হাফ অফ দ্য এটম ইজ ইনক্লুডেড ইন চাইড দিছ ইউনিট চেল চ' ইন দিছ ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ অলছ' ইউ অবজাৰ্ভ ওৱান পাৰ্ট অনলি হাফ পাৰ্ট ইয়াত ভালকৈ ধৰিব নোৱাৰি ক্ৰিষ্টেল ষ্ট্ৰাকচাৰটোত কিন্তু ফাৰ্ষ্ট ফিগাৰটোত ধুনীয়াকৈ আমি ধৰিব পাৰিছোঁ যে এইট কৰ্ণাৰটো লেটিষ্ট পইণ্ট আছে ওৱান বাই এইট আছে তাৰ ওপৰঞ্চি ছখন ফেচ আছে এটা কিউবত ছখন ফেচ থাকে ছখন ফেচত বেচত গোটেইকেইখন ফেচতে এটা আধা আধা atom Humaitake. Half atoms are included in each uh, unit cell. Uh, this is another picture for iron FCC unit and here also we observe the same structure. Here you see the, in the face half of the atom is included within this unit cell and other half is included uh, nearby unit cell here also the complete crystal structure is shown one unit cell is here the at part to so, bi this is three-dimensional picture so half of the uh, atom is included within this unit cell and another half is included in its neighboring unit cell okay Next let us see what is ACP that is hexagonal closed packed structure commonly for zinc and magnesium uh, you see in this uh, stacks are closed pack that is uh, here we observe this stacks are in the lattice stacks are each, each, each corner the six corners are in the upper in the another six lattice points in the bottom and three are in the middle packed. this structure is called closed packed hexagonal system and some important points what are the important properties of a unit cell to uh, find the important properties of an unit cell we, we, are, uh, we are we are to know some of the important points number one number of atoms required to represent a unit cell. ইউনিট সেলে তাক রিপ্রেজেন্ট কি এটমে করে সেই নাম্বারটা আমার জানাব উই শুড নো দ্য নাম্বার হাউ মেনি এটমস এক্সুয়ি রিপ্রেজেন্ট ইউনিট সেল ইউনিট সেলটা রিপ্রেজেন্ট করবেন কেটা এটম জড়িত হয়ে আছে উই আর টু নো সেকেন্ডলি এফেক্টিভ নাম্বার অফ এটমস পার ইউনিট সেল একচুয়ালি এটম ইউনিট সেল সোমায় আছে প্রথম হল রিপ্রেজেন্ট করে এটমে তাক রিপ্রেজেন্ট করে আমি নেক্সট লাইডত বুঝায় আসো ছেকেণ্ড পইণ্টটো হ'ল একচুৱেল নাম্বাৰ অফ এটমছ কিমান এটম ইউনিট চেলটোত পকেটতে সোমাই আছে নেক্সট কৰ্ডনেশ্যন নাম্বাৰ হোৱাট ইজ কৰ্ডিনেশ্যন নাম্বাৰ আই উইল বি ডিছকাছিং দেন ইন মাই নেক্সট স্লাইড এটমিক পেকিং ফেক্টৰ দিছ ইজ আনাডাৰ ইম্পৰ্টেণ্ট পইণ্ট চাম মেথমেটিকেল কেলকুলেশ্যনছ আৰ্ দে এটমিক পেকিং ফেক্টৰ হোৱাট ইজ এটমিক পেকিং ফেক্টৰ উই আৰ টু ন' হোৱাট ইজ কৰ্ডিনেশ্যন নাম্বাৰ উই আৰ টু ন' ফর ডিফারেন্ট স্ট্রাকচার্স সো লিটেসি ফার্স্ট অফ অল নাম্বার অফ এটমস রিকুয়ার্ড টু রিপ্রেজেন্ট এটা ইউনিট স্যাল রিপ্রেজেন্ট করবেন কিংটা এটম হয় বাই ডেফিনেশন ইট ইজ দ্য নাম্বার অফ এটমস রিক টু শো এ ইউনিট সেল এটা ইউনিট স্যাল দেখাবলে হলে কিমান নাম্বার এটম লাগিব সো ইয়াত আমি লেটেস্ট পয়েন্টত দেখা পাইছো নাম্বার অফ এটমস রিক টু রিপ্রেজেন্ট ইউনিট যদি বি হয় পার্টিকুলারলি বি কারণে সিম্পল কিবিক হলে বেলেগ হব এইটটা হব কিন্তু বি হলে কিমান হলে কিব এইটটা তো আছে 1 টু 3 4 ফাইভ 6 7 এইট নাইন 9 টু নম্বর কত থাকিলে বডি সো অল আর এক্সুয়ালি নট অ্যাটমস অনলি দ্য এটম ৰিচাইডেড ইন চাইড দ্য ইনচেল ইজ ফুল এটম বাট আদাৰ্ছ আৰ নট ফুল এটমছ পাৰচ পাৰ্ট অফ দ্য এটম কৰ্ণাৰত থকা এটমবিলাক চেয়াৰিং হৈ আছে গতিকে আমি সেইকেইটা কিন্তু ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে আমি সিহঁতক লৈছোঁ সেইকেইটাও আমি ধৰিব লাগিব ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে ট'টেল বি চি চি টিছত কিমান লাগিব তেতিয়াহ'লে নটা লাগিব ছ' ইনকেচ অফ এফ চি চি ফেচ চেণ্টেড কিউবিক ষ্ট্ৰাকচাৰত কেইটা এটমে ৰিপ্ৰেজেণ্ট কৰে তেতিয়াহ'লে এইটটা কৰ্ণাৰত এইটটা থাকিব প্লাছ ছখন ফেচত ছটা থাকিব এইট প্লাছ ছিক্স ফ'ৰটিন ফ'ৰটিনটা এটম আমাক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে লাগিব এইটো ষ্ট্ৰাকচন দেখা পাইছোঁ নেক্সট আহিলে হেক্সাগনেল ক্ল'জ পেক ইয়াত আমি ওপৰত চাইছোঁ ছিক্স টুৱেলভ আকৌ এই মাজত এটা আছে ইয়াত এটা আছে ইয়াত তিনিটা আছে টুৱেল্ভ প্লাছ ফাইভ সেভেন্টিন সো নাম্বাৰ অফ এটন শ্রিক টু রিপ্রেজেন্ট এ ইউনিট চেল অফ হেক্সারেল ক্লজ পেক ষ্ট্ৰাকচাৰ ইজ সেভেন্টিন কেনেকৈ ছেভেণ্টিন হল আকৌ কৈ দিছোঁ ওপৰত ছটা সাতটা মাজত থাকার লগত তলত ছটা মাজত লগত সাতটা সেভেন্টিন প্লাছ থ্ৰী একেবাৰে ফেচত তিনিটা আছে চ টোটেল ইজ সেভেন্টিন

গতিকে এটা চেলত ওৱান বাই এইটাহে ওৱান বাই এইট এটমহে থাকিব মানে এটা কৰ্ণাৰে ওৱান বাই এইটহে কণ্ট্ৰিবিউট কৰিব ছ' এইটছ এটমচ আৰ চেয়াৰ্ড বাই ফ'ৰ চেলছ এইডযত যদি থাকে তেতিয়াহ'লে সি এইডত থকা যিকোনো এটা এইডত এই কিউবিক চেলটো দেখিছে তাৰমানে যিকোনো এটা এড্ৰত যদি এটা এটম থাকে তেতিয়াহ'লে সি চাৰিটা লগত শ্বেয়াৰ কৰিব তেতিয়াহ'লে ওৱান বাই ফ'ৰ এটমছ পাৰ চেল এটা চেলত তেতিয়াহ'লে কণ্ট্ৰিবিউচন কৰিব ওৱান বাই ফ'ৰ এটমে ঠিক তেমে ফেস এটমস ফেচত মই কইস আগতে ফেসত যদি এটা এটম থাকে হলে দুটা ইউনিট সেলে তাক শেয়ার করে হলে এটা ইউনিট সেলের থাকিব কিমান কি বাই ওয়ান বাই টু এটমস তার মানে হাফ এটমস পার্সেল বডি ইউনিক টু ওয়ান সেল বডি বলি কোথা মই কই যে সম্পূর্ণ ভিতর সুমায় থাকিব সো ওয়ান এটম পার্সেল এটা এটমহে থাকিব এটা সেলত এটা এটম থাকিব সো এটা সিম্পল সেল এইটটা এটম যেহেতু আছে এইট এটমস পাৰ এইট চেলছ ছ' ওৱান এটম পাৰ ইউনিট চেল তেতিয়াহ'লে যদি এইটো চিম্পুল ষ্ট্ৰাকচাৰ হয় বডি বি চি চি নহয় এফ চি চি নহয় যদি চিম্পুল ষ্ট্ৰাকচাৰ হয় তেতিয়াহ'লে ইয়াত কেৱল এটা এটমহে এই চেলটোৰ ভিতৰত সোমাই থাকিব প্ৰকৃততে কিন্তু লেটেষ্ট পইণ্ট আঠটা আছে আঠটা থাকিলেও সম্পূৰ্ণৰূপে ই এটা এটমহে ই কভাৰ কৰি ৰাখিছে তাৰমানে আমি আগৰ ষ্ট্ৰাকচাৰবিলাকত দেখিছোঁ যে এটা কৰ্ণাৰত ওৱান বাই এইট পাৰ্টহে ভিতৰত সোমাই থাকে কুৱেশ্যনটো হ'ল তেতিয়াহ'লে বি চি চিত কিমানটা এটম এনেকৈ ৰিপ্ৰেজেণ্ট কৰিব কিমান একচুৱেলি বি চি চি বডি চেণ্টিট বডিত যদি এটা থাকে কিমান এটা থাকিব বডিত এটা থাকিলে সম্পূৰ্ণ ওৱান হ'ল আৰু ইয়াত এটা হৈছে ওৱান ওৱান প্লাছ ওৱান টু অলৰেডি মই কৈছোঁ ছ' বডি চেণ্টিটত আনচাৰটো কি হ'ব টু টু এটমছ পাৰ চেল এফ চি চিত কিমান থাকিব হাও মেনী এটমছ পাৰ্চেল এফ চি চিত থাকিব কেইটা তোমালোকে ভাবিছোৱা হাউ মেনী এটমচ ইন এফ চি চি এফ চি চি মানে ফেচত থাকিব ফেচত কেইখন ফেচ আছে ছখন ফেচ আছে ছখন ফেচত ছটা এটমৰ আধা আধাকৈ থাকিব তাৰমানে তিনিটা তাত সোমাই থাকিব এইট প্লাছ থ্ৰী ওৱান প্লাছ থ্ৰী তাৰমানে চাৰিটা থাকিব আঠটা কৰ্ণাৰত থকা এটমবিলাকে এটাহে এটম কণ্ট্ৰিবিউট কৰে ওৱান প্লাছ থ্ৰী ছ' চাৰিটা থাকিব এফ চি চি নহয় জানো ছ' নেক্সট আহ আমি একজাম্পল অকণমান ডাঙৰকৈ চাওঁ আই ফিফটিন নাম্বাৰ অফ এটমছ পাৰ ইউনিট চেল অফ বি চি চি বি চি চিত মই কৈছোঁ যে বি চি চি মিনচ বডি চেণ্ট্ৰিট কিবিক ষ্ট্ৰাকচাৰ বডিত এটা সম্পূৰ্ণ আছে আৰু আঠটা কৰ্ণাৰত আঠটা লেটিছ পইণ্ট আছে কিন্তু এটম ওৱান বাই এইটহে আছে এইট ইণ্টু ওৱান বাই এইট প্লাছ ওৱান ইন্টু ওৱান তাৰমানে এটাই আছে বডীৰ ভিতৰত গতিকে ট'টেল হ'লগৈ টু ৰাইট টু কৈছোঁ ঠিক তেনেকৈ এফ চি চিত মই অলৰেডি কৈছোঁ যে ফেচখনত থকাটোৱে আধাহে দিয়ে ভিতৰলৈ দ্য এটম কণ্টেণ্টছ ইন দ্য ফেচ কণ্ট্ৰিবিউট অনলি হাফ ডেট ইজ ওৱান বাই টু ছ' ইট হেজ ছিক্স ডিফাৰেণ্ট ফেচেছ চ' ছিক্স ইণ্টু হাফ ডেট ইজ থ্ৰী এইট ইণ্টু ওৱান বাই এইট ওৱান ওৱান প্লাছ থ্ৰী ফ'ৰ গতিকে চাৰিটা এক্সুৱেল এটম বা এফেক্টিভ নাম্বাৰ অফ এটমছ পাৰ ইনিচেল ফৰ এফ চি চি ফেচ চেণ্ট্ৰিট কেপিবিলিটিচ থাকে নেক্সট পইণ্ট আহোঁ কৰ্ডিনেশ্যন নাম্বাৰ হোৱাট ইজ কৰ্ডিনেশ্যন নম্বৰ ডিছ ইজ ইম্পৰ্টেণ্ট হোৱাট ইজ কৰ্ডিনেশ্যন নম্বৰ বাই ডেফিনেশ্যন ইট ইজ দ্য নাম্বাৰ অফ নিয়েৰেষ্ট ইকুইডিচটেণ্ট নেভাৰ্ছ অফ এন এটম ইন দা লেটিছ কি বুলি কৈছোঁ নাম্বাৰ অফ নিয়েৰেষ্ট একেবাৰে ওচৰত থকা ইকুইডিষ্টেঞ্চ সমান দূৰত থকা দুটা পইণ্ট মাইণ্ডিত নিয়েৰেষ্ট ক্ল'জ হ'ব লাগিব দূৰত থাকিলে নহ'ব ইকুই ডিষ্টেঞ্চ সমান দূৰত থাকিব লাগিব আৰু ওচৰত থাকিব লাগিব এটা এটমৰ ইণ্ডালেটিছ ইয়াৰ অৰ্থটো এইটো নহয় যে ইউনিট চেলৰ ভিতৰত থাকিব লাগিব ইউনিট চেলৰ এটা ইউনিট চেলৰ ওচৰত আৰু ইউনিট চেল আছে সেইবিলাকৰ কথা আমি ভাবিব লাগিব ফ'ৰ এ চিম্পুল কিউবিক ষ্ট্ৰাকচাৰ এইটো যিটো ষ্ট্ৰাকচাৰ মই দি থৈছোঁ সেইটো চিম্পুল কিউবিক ষ্ট্ৰাকচাৰ ইয়াত ইউনিট চেল কেইবাটাও আছে কেইটা আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এইটটা ইউনিট চেল আছে ছিক্স ব্লেক এটমছ ইয়াত ছটা ব্লেক এটম দেখিছা ছিক্স ব্লেক এটমছ আহিয়ে এই ছিক্স ব্লেক এটমকেইটা ভালকৈ চালাই আমি দেখিম যে ব্লু এটমটোৰ পৰা সমান দূৰত আছে আৰু আটাইতকৈ ওচৰত আছে আটাইকেইটা ব্লেক এটম ব্লু এটমটোৰ পৰা সমান দূৰত আছে ছ' ইয়াৰ কৰ্ডিনেশ্যন নাম্বাৰ তেতিয়াহ'লে ছিক্স হ'ব চ' এই ষ্ট্ৰাকচাৰটোত কৰ্ডিনেশ্যন নাম্বাৰ ছিক্স হ'ব এটা এটমৰ একেবাৰে ওচৰত আৰু সমান দূৰত্বত নিয়েৰেষ্ট এণ্ড ইকুই ডিষ্টেঞ্চ ফ্ৰম দ্য ব্লু এটম ইজ ছিক্স ট'টেল নাম্বাৰ এইটোৱে হ'ল ডেট ইজ দ্য কৰ্ডিনেশ্যন নম্বৰ দিছ ইজ দ্য ডেফিনেশ্যন নেক্সট লাষ্ট পইণ্ট ইজ দ্য এটমিক পেকিং ফেক্টৰ হোৱাট ইজ এটমিক পেকিং ফেক্টৰ ইট ইজ এ ৰেচিঅ' কেনেকুৱা ৰেচিঅ' এটেমিক পেকিং ফেক্টৰ ইজ দ্য ফেকশ্যন অফ ভলিউম অকুপাইড বাই এটমছ ইট এটা ফেকশ্যন কিমান ভলিউম অকুপাই কৰিছে ভলিউম অৱ অল এটমছ কণ্টেইন ইন দ্য ইউনিট চেল ইউনিট চেলটোত কিমান এটম আছে আৰু সিহঁতৰ ভলিউম কিমান ডিভাইডেড বাই ভলিউম অৱ দ্য ইউনিট চেল ইউনিট চেলটোৰ নিজৰ এটা ভলিউম থাকিব সেই ভলিউমটোৱে ডিভাইড কৰিব লাগিব ডেট ইজ দ্য এটেমিক পেকিং ফেক্টৰ ইয়াৰ পৰা আমি কোনকেইটা কথা গম পাম বা এটেমিক ফেক্টৰ আমি জানিলে কি কেইটা কথা আমাৰ দৰকাৰী হ'ব বা ইম্পৰ্টেণ্ট হ'ব ক্ৰিষ্টেল ষ্ট্ৰাকচোনটো আমি গম পাম কেনেকুৱা কিমান পেকিং হৈছে হাউ ক্ল'জ পেক দ্য এটমছ এটমবিলাক কিমান ক্ল'জলি পেকিং হৈছে সেই কথাটো আমি এটমিক পেকিং ফেকশ্যনৰ পৰা গম পাম মানে ভলিউম অব এটমছ এটম ভলিউম যিমানখিনি আছে তাত ভলিউম যদি বাঢ়ি যায় তেতিয়াহ'লে পেকিং ফেক্টৰটো বাঢ়ি যাব পেকিং ফেক্টৰ কম হোৱা মানে ভ ইউনিট চেলটোত খালী জেগা বেছি থাকিব ছ' ইন চিম্পুল ক্ল'জ পেক ষ্ট্ৰাকচাৰ্ছ উইথ হাৰ্ড স্পিয়াৰ এটমছ ইনডিপেণ্ডেণ্ট অফ এটমিক ৰেডিয়াছ এই এটমিক পেকিং ফেক্টৰটো এটমিক ৰেডিয়াছটোৰ ইণ্ডিপেণ্ডেণ্ট হয় এটমিক ৰেডিয়াছৰ ওপৰত ডিপেণ্ড নকৰে চ' আমি চাওঁ কেনেকৈ এটমিক ফেক্টৰ উলিয়াই এটা এক্সাম্পল লওঁ ওৱান অফ দ্য ম'ষ্ট চিম্পল এক্সাম্পল ইন কেছ অফ এফ চি চি ষ্ট্ৰাকচাৰ এফ চি চি ষ্ট্ৰাকচাৰ বুলি ক'লে আমি কি বুজোঁ এইখন এখন ফেজ বুলি ধৰি লোৱা দিছ ইজ এ ফেচ ছাইডত যিটো ডায়গ্ৰাম দিয়া আছে ফেচ এই ফেচখনৰ যিহেতু ফেচ চেণ্ট্ৰিড কিউবিক এফ চি চি গতিকে ফেচ চেণ্ট্ৰিড কিউবিকৰ মাজত এটা ফেচখনত এটা এটম আছে কিন্তু আধাহে সোমাই আছে চ' আমি এটা ইউনিট চেল আমি লৈছোঁ কেনেকুৱা ইউনিট চেল ফেচ চেণ্ট্ৰিড কিউবিক ষ্ট্ৰাকচাৰ চ' ইয়াত যদি আমি এটমিক যিটো ৰেডিয়াছ সেইটো আৰ বুলি কওঁ আৰু যিটো ইউনিট চেল তাৰ এটা এক্সেছৰ ভেলিউটো এ বুলি ধৰোঁ আমি এ বুলি ধৰোঁ তেতিয়াহ'লে আমি এই যিটো ডায়েগনেল এই ডায়েগনেলডাল আমি উলিয়াব পাৰোঁ একৰ্ডিং টু দ্য পাইথোগ্ৰাছ থিয়ৰিম কেনেকৈ চ' এইটো এটা ৰাইট এংগল ট্ৰায়েংগল এ স্কোৱাৰ প্লাছ এ স্কোৱাৰ ইজুকেল দিছ চাইড হোল স্কোৱাৰ অ'কে তেতিয়াহ'লে এই ছাইডটো হ'ব ৰুট অভাৰ এ স্কোৱাৰ প্লাছ এ স্কোৱাৰ টুৱাইচ এ ৰুট অভাৰ টুৱাইচ এ টু টো ৰুট অভাৰ চিনৰ ভিতৰত থাকিব টুৱাইচ যিহেতু এ স্কোৱাৰ ৰুট অভাৰ টুৱাইচ এ স্কাৰ হ'ব এ স্কোৱাৰটো ৰুট অভাৰ চিনৰভাৰত বাহিৰত ওলাই আহিব গতিকে ৰুট অ'ভাৰ টু এ হ'ব এইডখৰ ফ'ৰ এ কেলৈ হ'ল হোৱাই ইট ইজ ফ'ৰ এ বিকজ ইউ চি এই ডায়াগ্ৰামটোত লাষ্ট ডায়েগমটো যদি আমি চাওঁ যে ভিতৰতে এটা সম্পূৰ্ণ ফেচখনত এটা এটম আছে এটমটোৰ এইটো ডায়েগনেল ডায়েগনেলটো হ'ব টুৱাইচ আৰ যদি ৰেডিয়াছটো এটমটোৰ ৰেডিয়াছ আৰ হয় তেতিয়াহ'লে ডায়েগনেল ডাল টুৱাইচ আৰ হ'ব আৰু এইফালে আৰ সোমাই আছে এইফালে আৰ সোমাই আছে দুইটা আৰ লগ লাগি টুৱাইচ আৰ হ'ল টুৱাইচ আৰ প্লাছ টুৱাইচ আৰ কিমান হ'ল ফ'ৰ আৰ তাৰমানে এই ডায়েগনেল ডালৰ লেংথটো হ'ল ফ'ৰ আৰ চ' দিছ ডায়েগনেল ইজ ফ'ৰ আৰ চ' ফ'ৰ আৰ ইজাল ৰুট অভাৰ টু এ তেতিয়াহ'লে আমি এই ভু তলৰ আমি যিখিনি কেলকুলেশ্যন কৰিছোঁ ভলিউম অফ ইউনিট চেল ইউনিট চেলটোৰ ভলিউম কি হ'ব এ কিউব আমি জানো যে তই কিউব এটা কিউবৰ ভলিউম ফৰ্মুলাটো হ'ল এ কিউব এৰ ভেলিউটো টু ৰুট টু আৰ টু ৰুট টু আৰ হোল কিউব টু ৰুট টু আৰ হোল কিউব কেলৈ দিলোঁ এৰ ঠাইত আমি আৰৰ ভেলুটো বঢ়াই দিছোঁ কেনেকৈ এ টু এ ইজুকেল টু ৰুট টু আৰ চ' আমি ইয়াত যিটো ভেলু পালোঁ ইয়াত ইয়াত পাইছোঁ ৰুট টু এ ইজুকেল ফ'ৰ আৰ গতিকে ইয়াৰ পৰা আমি এ আৰু আৰৰ মাজৰ ৰিলেশ্যনটো উলিয়াই ল'ব পাৰোঁ কেনেকৈ উলিয়াব পাৰোঁ এ ৰিলেশ্যনটো উলিয়াবলৈ হ'লে ফ'ৰক আমি ৰুট টুৰে ডিভাইড কৰিব লাগিব ৰুটটোৰে ডিভাইড কৰিলে টু ৰুট টু হৈ যাব গতিকে এ আৰু আৰৰ মাজত ৰিলেশ্যনটো এ টু জিওমেট্রির আমি উলিয়াই লোক পড়িম এ আরর মাজের রিলেশনটা হল এ ইজকেল টু রুট টু আর সো এর ভ্যালুটি যদি আমি ই বহাই দৌলাম দিছ উইল রিপ্রেজেন্ট দ্য ভু অব দিস ইউনিটসেল সো আমি যে পেকিং ফেক্টর যদি উলিয়াবলে যাও তো প্রতি এটমর আমি ভলিউম উলিয়াব লাগিব প্রতিটা এটমর ভলিউম কিমান ফোর বাই থ্রি পাই আর কিউব হের ক্যাপিটাল আর ইজ দ্য রেডিয়া অফ ওয়ান এটম রাইট হোৱাই উই আৰ মাল্টিপ্লাইং বাই ফ'ৰ চাৰি আমি কেলে মাল্টিপ্লাই কৰিছোঁ কাৰণ এইটো হ'ল এফ চি চি ষ্ট্ৰাকচাৰ এফ চি চিত এফেক্টিভ নাম্বাৰ অফ এটম হ'ল ফ'ৰ কেলে এফেক্টিভ নাম্বাৰ বুলি কৈছোঁ অলপ আগতে আমি চাইছিলোঁ যে আগৰ শ্লাইডখনত যে এফ চি চি লেটেষ্টত ট'টেল নাম্বাৰ অফ এটম কিমান থাকে চাৰিটাত চাৰিটা এফেক্টিভ মানে কণ্ট্ৰিবিউট কৰে ছখন ফেচত থাকে ছখন ফেচত আধা আধাকৈ থাকিলে তিনিটা থাকিব আৰু কৰ্ণাৰত থাকিব আঠটা আঠ ওৱান বাই এইট থাকিব ওৱান বাই এইটক এইটে মাল্টিপ্লাই কৰিলে ওৱান হ'ব ওৱান প্লাছ থ্ৰী ফ'ৰ হ'ব গতিকে চাৰিটা এটম থাকিব গতিকে এই ইউনিট চেলটোৰ ভিতৰত একচুৱেলি চাৰিটা এটম সোমাই থকাৰ নিচিনা হ'ব এইবিলাক আধা আধাকৈ সোমাই আছে ছটা হয় জানো আৰু এইবিলাকত ওৱান বাই এইট পাৰ্ট আছে ওৱান বাই এইট পাৰ্ট এনেকুৱা কেইটা আছে আঠটা পাৰ্ট আছে চ' ওৱান বাই এইট ইনটো এইট ওৱান আৰু এইবিলাক ছটা আছে ছখন ফেজ আছে গতিকে ছখন ফেজ থাকিলে হাফ হাফকৈ আমি থ্ৰীটা হ'ব থ্ৰী প্লাছ ওৱান চাৰিটা গতিকে চাৰিটা এটম থকা নিচিনা হৈছে ইউনিট চেলটোত চ' ফ'ৰে মাল্টিপ্লাই কৰিব লাগিব এটা এটমৰ ভলিউমক ফ'ৰে মাল্টিপ্লাই কৰিব লাগিব আৰু এইখিনি ওপৰত যাব এইখিনি তলত যাব যিটো এটমিক পেকিং ফেক্টৰ বুলি কৈছোঁ এটমিক পেকিং ফেক্টৰক এই ভেলুটোৰে ভলিউম অফ ট'টেল ভলিউম অফ ফ'ৰ এটমছ ইয়াক আমি এই ইউনিট চেলটোৰ ভলিউমে ডিভাইড কৰিব লাগিব উই আৰ টু ডিভাইড দ্য ভলিউম অফ দিছ ট'টেল ইউনিট চেল অফ ফ'ৰ এটমছ ভলিউম অফ ফ'ৰ এটমছ শ্বুড বি ডিভাইডেড বাই ভলিউম অফ দিছ ইউনিট চেল টু গেট দ্য এটমিক পেকিং ফেক্টৰ অ'কে চ' দা নেক্সট লাইট লেট আছ চি দ্য কেলকুলেশ এটমিক পেকিং ফেক্টৰ বাই ডেফিনেশ্যন ভলিউম অফ ফ'ৰ এটমছ ভলিউম অফ ইউনিট চেল ভলিউম অফ ফ'ৰ এটম আমি বঢ়াই দিছোঁ এ কিউব ভলিউম অফ দ্য ইউনিট চেল টু এ কিউব এ কিউবৰ ভেল্যুটো অলৰেডি মই এইটো তাত এয়াৰ ভেলুটো আমি জানো যে এইটো উলিয়াই থৈছোঁ ৰিলেশ্যন বিটুইন এ এন আৰ ইজ গিভেন ডিছ চ' এইখিনি কেলকুলেশ্যন কৰাৰ পিছত আৰ কিউব আৰ কিউব কেঞ্চেল যাব আৰ কিউব আৰ কিউব কেঞ্চেল গ'লে ওপৰত পাই থাকিব চ' ইয়াত টুক যদি কিউব কৰোঁ তেতিয়াহ'লে এইট হ'ব ৰুট টুক যদি কিউব কৰোঁ টু ৰুট টু হ'ব চ' টু ৰুট টু কেনচেল কৰাৰ পিছত এইটিন ছিক্সটিনক যদি টুৰে কাটি লওঁ এইট হ'ব এইটক আৰু এটা এইট আছে কাটি দিলে ছিক্সটিনটো কেঞ্চেল হৈ যাব থাকিবগৈ ওপৰত পাই তলত থাকিব থ্ৰী আৰু ৰুটটো থাকিব আৰ কিউব আৰ কিউবটো কেঞ্চেল যাব পাই ভেলু বঢ়াই পেলাই আমি যদি কেলকুলেশ্যন কৰোঁ ফাইনেলি আমি পাম পইণ্ট চেভেন ফ'ৰ এটমিক পেকিং ফেক্টৰ ফ'ৰ এফ চি চি ষ্ট্ৰাকচাৰ ইজ পইণ্ট চেভেন ফ'ৰ ইয়াৰ অৰ্থটো হ'ল পইণ্ট ছেভেণ্টি ছেভেণ্টি ফ'ৰ পাৰ্চেণ্ট স্পেচ ইউনিট সেলটির ভিতর সেভেন্টি ফৰ পাৰ্চেণ্ট স্পেচ এটমেৰে ভৰি আছে আৰু বাকীখিনি খি কিমান থাকিব হাণ্ড্ৰেডৰ পৰা যদি এই আমি কৰোঁ ফৰ ছিক্স থাকিব আৰু এইপিনে টু থাকিব টুৱেণ্টি ছিক্স পাৰ্চেণ্ট খালি জেগা থাকিব এটমটোৰ ভিতৰত খালি জেগা থাকিব টুৱেণ্টি ছিক্স পাৰ্চেণ্ট আৰু সেভেন্টি ফৰ পাৰ্চেণ্ট এটমেৰে ভৰি থাকিব এটমিক পেকিং ফেক্টৰটো সেইকাৰণে দৰকাৰী ছ' ইয়াৰ পৰা আমি এটমিক ইউনিট চেলটোৰ বিষয়ে সবিশেষ জানিব পাৰিম উই শ্বুড ন' দ্য উইল ন' দ্য অল ইনফৰ্মেশ্যনছ অব ৰিগাৰ্ডিং পেকিং ৰিগাৰ্ডিং পেকিং অব এন ইউনিট চেল অব এ ইউনিট চেল চ' ইন দিছ ৱে উই কেন কেলকুলেট দ্য এটমিক পেকিং ফেক্টৰ অ'কে চ' ফাইনেলি আই ৱান টু ক্ল'জ দিছ লেকচাৰ in my next, next lecture lecture number three i will be discussing about crystal planes and miller indices so thank you thank you for attending my class thank you